সুনিৰ্দিষ্ট লক্ষ্য থাক আপুনি আপোনাৰ যদি সঠিক লক্ষ্য নাথাকে তেতিয়াহলে কি হব পাৰে আপুনি মানুহ বিচাৰিছেনে তেতিয়া আপুনি সহজেই হেৰাই যাব পাৰে ভিৰৰ মাজত অথবা আপুনি কি কৰিব লাগে অথবা কি কৰিব নালাগে সেই বিষয়ে নিশ্চিত হ'ব নোৱাৰিব লক্ষ্য নিৰ্ধাৰণ কৰাটো অতিকৈ গুৰুত্বপূৰ্ণ লক্ষ্য নিৰ্ধাৰণ কৰিলেহে আপুনি সঠিক দিশৰ সন্ধান লাভ কৰিব পাৰিব ই আপোনাক আপোনাৰ প্ৰচেষ্টাক কেন্দ্ৰীভূত কৰা বা এটা ট্ৰেকত থাকিবলৈ সহায় কৰে লক্ষ্য নিৰ্ধাৰণ কৰাৰ এটা শক্তিশালী উপায় হ'ল স্মাৰ্ট পদ্ধতি স্মাৰ্ট পদ্ধতি ব্যৱহাৰ কৰি আপোনালোকে আপোনালোকৰ নিজৰ লক্ষ্যত উপনীত হ'ব পাৰিব আৰু আপুনি এজন সফল ব্যক্তি লগতে জীৱনত সফলতা লাভ কৰাৰ ক্ষেত্ৰত সুফল লাভ কৰিব পাৰিব স্মাৰ্ট লক্ষ্য কি কি বাৰু আমি অকণ আলোচনা কৰোঁ স্মাৰ্ট পদ্ধতিটোৱেই হৈছে लक्ष्य निर्धारण आटको सहज उपाय स्मार्टर अर्थ एस फर स्पेसिफिक अर्थात निर्दिष्ट एम फोर मेजरेबल अर्थात जुखिवरा ए फोर एचिवेबल अर्थात साधन योग्य आर अर्थात प्रासंगिक टी फो टाइम बाउंड अर्थात সময় নিৰ্ধাৰিত এই স্মাৰ্ট পদ্ধতি ব্যৱহাৰ কৰি আপুনি আপোনাৰ জীৱনত আগবাঢ়ি যাব পাৰিব এতিয়া এই প্ৰক্ৰিয়াসমূহৰ বিষয়ে আমি পিছলৈ আলোচনা কৰিম কিছুটো ভিডিঅ'ত আলোচনা কৰিম আজি আপোনালোকক মই স্মাৰ্ট পদ্ধতি বিষয়ে কলো আৰু এই পদ্ধতিটো ব্যৱহাৰ কৰি নিৰ্দিষ্ট জুখিব পৰা সাধন যোগ্য প্ৰাসংগিক সময় নিৰ্ধাৰিত আপুনি যেতিয়া কৰি ল'ব আপোনাৰ জীৱনত আপুনি সফল হ'বই ইয়াৰ পিছলৈ আমি বিশদভাৱে আলোচনা কৰিম স্মাৰ্ট পদ্ধতি কেনেকৈ ব্যৱহাৰ কৰিব লাগে আজিলৈ ইমানে জীৱনত সুখী হ'বলৈ ডক্টৰ হিমা কাশ্যপ বাইদেউলৈ আপোনালোকৰ যদি প্ৰশ্ন আছে তেন্তে কমেণ্ট ছেকশ্যনত সুধিব পাৰে